কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শেয়ার কৰিম এটা চাদৰ আচলত কৰিব পৰা ডিজাইন সকলোকে চাব আৰু যদি ভাল পাই লাইক কমেন্ট শেয়ার কৰিব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিও তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু কাষতে থকা বেল আইকনটো প্রেছ কৰিব। ঠিক আছে এয়া চাওক ফ্ৰেণ্ডছ, এয়া মই আৰম্ভ কৰিছোঁ কৰিবলৈ আৰু এইখন হৈছে মোৰ এখন চাদৰ আৰু চাদৰৰ আচলটো আজি মই আপোনালোকক কৰি দেখুৱাম। আৰু ইয়াৰ কাৰণে মই লৈছোঁ ফেব্ৰিকৰ ব্লেক কালাৰ। মই লৈছোঁ 4 নম্বৰ ব্ৰাছ এডাল আৰু এইডালৰ সহায়ত মই প্ৰথমতে এটা চেমি চাৰ্কেল আঁকি ললোঁ চাদৰখনৰ আচলত। তাৰপিছত এইখিনি অলপমান এনেকৈ পাত পাত নিচিনা ডিজাইন কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া মই লৈছোঁ ক্ৰিমছন কালাৰ আৰু এডাল ফ্লেট ব্ৰাছৰ সহায়ত মই এনেকৈ এডাল এডালকৈ আঁকি গৈছোঁ। চাওকচোন, এটা বেলিৰ যিটো পোহৰ বা বেলিৰ যিটো কিৰণৰ যিটো চিন হয় সেই তেনেকুৱা নিচিনা এটা মই হেৰি এটা আঁকিবলৈ ডিজাইন এটা আঁকিবলৈ ট্ৰাই কৰি আছোঁ। এইধৰণে মই ইয়াত দুবাৰমান কোট কৰিবলগীয়া হৈছে যিহেতু কালাৰটো একেবাৰতে লাগি ধৰা নাই সেইকাৰণে। আৰু এই কাপোৰখন মই ভালদৰে আগতে ধুই লৈছিলোঁ। এতিয়া মই লৈছোঁ ফ্লেষ্টিন কালাৰ আৰু এইটো কালাৰৰ সহায়ত মই এই মাজৰ অংশখিনি ভৰাই দিছোঁ। ইয়াৰ কাৰণে মই লৈছোঁ এডাল ফ্লেট ব্ৰাছ। এইধৰণে চাওক, এইখিনি ভৰ্তি কৰি দিছোঁ। এটা ব্ৰাইট লুক আহিবৰ কাৰণে অলপমান লাইট কালাৰ ব্যৱহাৰ কৰিছোঁ ইয়াত। এতিয়া চাওক ফ্ৰেণ্ডছ, মই লৈছোঁ পাৰ্ল গোল্ডেন য়েল্লো কালাৰ। এইটো হৈছে স্পাৰ্কলিং কালাৰ আৰু ইয়াত অলপমান জিলিকনি এটা থাকিব। এনেই যিটো ৰঙা কালাৰ কৰিছোঁ মই ক্ৰিমছন, সেইটোত আপোনাৰ জিলিকনি নাথাকে, কিন্তু এইটোত এটা চাইন এফেক্ট এটা থাকিব। এইটো কাৰণে দেখিবলৈ ইয়াত লুকটো এটা ধুনীয়া লুক আহিছে, মানে কণ্ট্ৰাষ্ট নিচিনা হৈছে। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত অকল চাদৰৰ যিটো আচলৰ ডিজাইন হয় সেইটোহে শ্বেয়াৰ কৰিছোঁ আৰু বাকী চাদৰখনৰ যিখিনি অংশ আছে সেইখিনি পাৰ্ট মই বেলেগ কোনোবা এটা ভিডিঅ'ত আপোনালোকক দেখুৱাম আৰু তাত মই কিবা এটা বেলেগ ডিজাইন বেলেগ কাম এটা কৰিম বুলি ভাবি থৈছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মই লৈছোঁ শেপ গ্ৰীণ কালাৰ আৰু শেপ গ্ৰীণৰ সহায়ত মই এইধৰণে ফ্লেট ব্ৰাছৰ সহায়ত মই পাত আঁকিবলৈ লৈছোঁ। এইখিনি চাওকচোন, গোটেই থিমটো আপোনালোকৰ কেনেকুৱা নিচিনা লাগিছে, বেলি, সূৰ্যৰ ৰশ্মি, তাৰপিছতে গছ পাত, এনেকুৱা নিচিনা থিম এটা, প্ৰকৃতিৰ লগত ৰিলেটেড থিম এটা নিচিনা লাগিছেনে বাৰু আজিৰ ভিডিঅ'টোত আপোনালোকক চাওকচোন। এইখিনিতে আৰু এটা কথা শ্বেয়াৰ কৰি থওঁ ফ্ৰেণ্ডছ, যে আজিৰ যিখিনি কাম কৰিছোঁ মই ইয়াত কোনো ধৰণৰ পানী মিক্স কৰা নাই, মই মাত্ৰ ব্যৱহাৰ কৰিছোঁ ইয়াত মিডিয়াম 2। আপোনালোকে দেখিছিলে আৰম্ভণিতে যে মোৰ কালাৰটো অলপমান ডাঠ আছিলে, সেইকাৰণে মই মিডিয়াম 2 ব্যৱহাৰ কৰিলোঁ, কিন্তু আপোনালোকে যদি বিচাৰে মিডিয়াম 1 ব্যৱহাৰ কৰিব পাৰে, মিডিয়াম 2টো অলপমান ডাঠ হয়। এতিয়া চাওক, এই পাতবিলাকৰ মাজে মাজে মই ফ্লেছ টিন যিটো কালাৰ আছিলে সেইটো অলপ অলপ দি গৈছোঁ। ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। আমাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম, কিন্তু তাৰ আগতে আপোনালোকৰ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে চাই পেলাই সেইটো মতামত জনাবলৈ নাপাহৰিব। আৰু আজিলৈ ইমানতে সামৰিছোঁ, অহাবাৰ আকৌ লগ পাম। ভালে থাকক, সুস্থ থাকক, নমস্কাৰ।